গাঁৱৰ নামটো হ'ল মৰ্চলজোৰা ধাৰ দ্বিতীয় খণ্ড ৰায়গাঁও। আমাৰ সমস্যা মানে জল জল টপ টপ দেখা যায়। আমি যিটো ৰাস্তা ইয়াত আমি ভুগি আছোঁ, অহা যোৱা কৰোঁতে হয়তো ল'ৰা ছোৱালী স্কুললৈ যাবলগীয়া হয়, তেখেতসকল চবেই স্কুলত নাপায়, মানে যাওঁতে ৰাস্তাতে বাগৰি পৰি আকৌ কাপোৰ মৈলা হয়, ঘৰ আহোঁতে আহোঁতে দেৰি পলম হৈ যায় বুলি স্কুল এৰিবলগীয়া হয়। তেনেকৈ আৰু পৰিস্থিতি যোৱা যিবিলাক তিৰোতাবিলাক তেখেতসকলৰো মানে অনেক অসুবিধা হৈ যায়, তেখেতসকলে ৰাস্তাতে মানে প্ৰস্তুতি গ্ৰহণ কৰিবলগীয়া হয়, প্ৰস্তুতি হৈ যায়। ঠিক তেনেধৰণে বৃদ্ধ লোকৰ কাৰণে অসুবিধা, সকলো ধৰণৰ ৰাস্তা নহ'লে মানে যিকোনো লোকৰ অসুবিধা, আমাৰ যাতায়াতৰ কাৰণে, বজাৰ হাটৰ কাৰণে, আৰু চাইকেল লৈ যাওঁতে আমি ঘাৰে কৰি ল'ব লাগিব, ঠায়ে ঠায়ে চাইকেলো পাৰ নোহোৱা গাত হৈ যায়। ঠিক তেনেধৰণেৰে মানে আমাৰ আজি নহয় কালি নহয় বছৰে প্ৰতি পাঁচ বছৰ মূৰে মূৰে আমাৰ ইয়াত ভোট গ্ৰহণ হয়। ভোটত আহি কিনে বিভিন্ন প্ৰলোভন দেখাই আমাৰ ভোটটো গ্ৰহণ কৰি লৈ যায়। আমি ভোট দিওঁ, হয়তো সাব্যস্ত কৰাৰ আগতে তেখেতসকলে যি কথা দি যায়, কথামতে তেখেতে দিয়া কথামতে একো কাম নহয়। আৰু আজি আমি সুদূৰ বহুত বছৰৰ পৰা যি আপোনালোকেও দেখিছে এই ৰাস্তাটো চাওক, এই ৰাস্তা যি আমি উপভোগ কৰি পাইছোঁ যে কেতিয়াও আমাৰ সুবিধা হোৱা নাই। সেইকাৰণে আগন্তুক দিনত চৰকাৰে আমাক এই ৰাস্তাটো যাতে সোনকালে তদন্ত কৰি আমাৰ ৰাস্তাৰ ব্যৱস্থা কৰি দিয়ে যেন বুলি আপোনালোকৰ ওচৰলৈ আমাৰ অনুৰোধ থাকিল, বা চৰকাৰৰ ওচৰত আমাৰ বিনম্ৰ অনুৰোধ থাকিল। কলেজ যাব লাগিব, আমালোকে বেমাৰো হওঁ, কেতিয়াবা কেতিয়াবা হস্পিটেললৈ যাব লাগিব, আৰু আমালোকে ইয়াত পুলিচ প্ৰশাসন মাতিলেও নাহে, কিয় কি ৰাস্তাই নাই, ভালকৈ আহিব নোৱাৰে। ক'ৰ পৰা কলৈ গৈছে ৰাস্তা? সেইটো খৰখৰী বজাৰৰ পৰা এইটো টিপকাই সংগজী ৰাস্তা, কিন্তু ইয়াত একেবাৰে বহুত দিনৰ পৰা চৰকাৰৰ ফালৰ পৰা একো চোৱাই নাই, মানে সেইটো বহুত পুৰণি। এই যোনটো কালপাত আমি দেখি আছোঁ সেইটো বহুত পুৰণি। যেতিয়া আমাৰ গ্ৰেণ্ড ফাদাৰ গ্ৰেণ্ড মাদাৰ আছিল, সিহঁতে কয় যে আগৰ দিনৰ আমালোকে যেতিয়া আছিলে তেতিয়াহে নিৰ্মাণ হৈছিল, কিন্তু এতিয়ালৈকে পুনৰ্নিৰ্মাণ হোৱা নাই একেবাৰে। আৰু তাৰ পৰা ওপৰৰ পৰা আমালোকে খোজকাঢ়িবলৈ, এইটোতে এটা উদাহৰণ, কেৱল উদাহৰণ এইটো, কিন্তু আনো আছে এনেকুৱা ৰাস্তা খাৰাপ বেছি আমালোকৰ তাতো আছে, ইফালেও আছে। আপোনালোকে অলপ গাঁও ফুৰি চালে সেইটো চাবলৈ পাৰিব। কিন্তু এতিয়া আমালোকৰ মেইন সমস্যা হৈছে এই কালপাটৰ ওপৰত মাটি নাই, আৰু অহা যোৱাৰ কিন্তু তলৰ পৰা কৰে গাড়ী, কিন্তু এই বাৰিষাৰ দিনত একেবাৰে উপায় নাই, সিও আহিব নোৱাৰে, কিন্তু ডুবি যায় গাড়ী। ছাত্ৰ ছাত্ৰী কেনেকৈ যাতায়াত কৰে? ছাত্ৰ ছাত্ৰী হ'ল এযোৰ কাপোৰ পিন্ধি লয়, আৰু এযোৰ কাপোৰ প্লাষ্টিকত পেক কৰি লৈ যাব লাগে, বেগত ভৰাই লয়, আৰু তাৰপিছত ক'ৰবাত বাগৰি পৰিলে আকৌ সেই হাত মুখ ধুই এনেকুৱা যায়। কিন্তু সময় থাকিলে চেন সেইটো কৰিব পাৰিম, কিন্তু সময় নাথাকে সেইটো আকৌ ৰাস্তা আধা ৰাস্তাৰ পৰা ঘূৰি আহিবলগীয়া হয়, এনেকুৱাই আমালোকৰ সমস্যা। এইটো এটা নহয়, এইটো পুৰণি কলপট। এই সমস্যা চোৱা চিতা কৰাৰ কাৰণে কোনো জনপ্ৰতিনিধি আহিছে নেকি? নহয়, জনপ্ৰতিনিধি নহয়, এই আহে এনেকুৱা নহয়, আমালোকে গ'লেও শুনি শুনা মতন কৰে, কিন্তু কাম একেবাৰে নহয়। আমালোকৰ যেনেকুৱা উদাহৰণ দিয়ে, আমালোকৰ যিটো আমালোকে যোৱা যোনটো স্তৰ আছে, যেনেকুৱা হ'ল VCDC পঞ্চায়ত আদিয়াদিত আমালোকে গ'লেও সিহঁতে কয় যে আমালোকে ঘৰ দিছোঁ, পেঞ্চন দিছোঁ, কিবা কিবি দিছোঁ, অৰুণোদয় দিছোঁ, সেইটো বিকাশ নহয় নেকি, এনেকুৱা বুলি আমালোকক একেবাৰে খকিয়নি নিচিনা একেবাৰে ধমক দি পঠায়। আৰু আমালোকে গ'লে ক'লেও নুশুনে, একেবাৰে নুশুনে। এতিয়া যোনটো চৰকাৰ আহে তাক আমালোকে পূৰ্ণ সহায় কৰিছোঁ এতিয়া ইমান দিনলৈকে, কিন্তু এতিয়ালৈকে কোনো নিৰাপত্তা আমালোকৰ কাৰণে চৰকাৰৰ ফালৰ পৰা একেবাৰে নাই, একেবাৰে নাই। আমালোকে আগৰ দিনত যেনেকুৱা চৰকাৰ বদলি হৈ আছে, কিন্তু এইবাৰো আছে UPPL আৰু BJP হৈ চৰকাৰ চলাই আছে, কিন্তু তাতো গ'লে এতিয়া আমালোকৰ গাঁৱৰ যিবিলাক সমস্যা সেইটো সেইটো নাচায়েই। আৰু আমালোকে গ'লে ক'লেও শুনা নিচিনা কৰে, কিন্তু একেবাৰে একশ্যন নলয়, একেবাৰে আমালোকে এতিয়া কৰিম কি কৰিম। আৰু প্ৰমোদ বড়ো ডাঙৰীয়াক লগতে এতিয়া সত্তাধীন আমালোকৰ মাননীয় ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মাদেৱক মই অনুৰোধ কৰোঁ সংবাদ মাধ্যমৰ পৰা,
যাতে আমালোকৰ সেই ব্যৱস্থা এটো ৰাস্তা পদূলিৰ ব্যৱস্থাটো তুৰন্ত কৰি দিলে ভাল আমালোকে চৰকাৰক সম্পূৰ্ণ তৰফৰ আমালোকৰ যি সাধাৰণ হিচাপে কৰিব লাগিব সেইটো আমালোকে তৈয়াৰ আছোঁ কিন্তু আজিলৈকে হয় কৰি আহিছোঁ কিন্তু এই নিৰাপত্তা যদি আমালোকৰ কাৰণে একোৱেই নকৰে চৰকাৰে তেনেহ'লে আমি বাধ্য হ'ম কি নো ৰোড নো ভোট আমালোকৰ সেই শ্লোগানেৰে আমি আগবাঢ়ি যাম আৰু।